আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো জিন্তিৰাণী ডেকাই এতিয়াৰ প্ৰধান বাতৰি কেটি হৈছে সীমা বিবাদৰ নিষ্পত্তিৰ বাবে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ উপস্থিতিত কালি নতুন দিল্লীত অসম আৰু অৰুণাচলৰ মাজত চুক্তি ৰাজ্য চৰকাৰে ধুমুহাত ক্ষতিগ্ৰস্ত হোৱা লোকসকলক ক্ষতিপূৰণ প্ৰদান কৰিব বুলি মন্ত্ৰী যোগেন মোহনৰ ঘোষণা আজি সতী সাধনি দিৱস বিশিষ্ট বিজ্ঞানী ডঃ জয়ন্তী চুতিয়ালৈ আগবঢ়োৱা হৈছে 2023 বৰ্ষৰ সতী সাধনি বঁটা দেশৰ সকলো বিশ্ববিদ্যালয়ত মাতৃভাষাতে পৰীক্ষা দিয়াৰ ব্যৱস্থা কৰিবলৈ উপাচাৰ্যসকললৈ বিশ্ববিদ্যালয় অনুদান আয়োগৰ অধ্যক্ষ এম জগদেশ কুমাৰৰ পত্ৰ আৰু চেন্নাইত আজি সন্ধিয়া অনুষ্ঠিত হ'বলগীয়া IPL ক্ৰিকেট প্ৰতিযোগিতাৰ এখন খেলত চেন্নাই ছুপাৰ কিংছৰে ছানৰাইজাৰ্ছ হায়দৰাবাদৰ মুখামুখি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ উপস্থিতিত নতুন দিল্লীত কালি অসম আৰু অৰুণাচলৰ সীমা বিবাদৰ নিষ্পত্তিৰ উদ্দেশ্যে বুজাবুজিৰ চুক্তি স্বাক্ষৰ কৰা হয় এই চুক্তিৰ জৰিয়তে অসমৰ 8খন আৰু অৰুণাচল প্ৰদেশৰ 12খন জিলাৰ বিবাদ নিষ্পত্তি কৰা হৈছে নতুন দিল্লীৰ নৰ্থ ব্লকত কালি সন্ধিয়া দুয়োখন ৰাজ্যৰ প্ৰতিনিধিৰ মাজত চুক্তি স্বাক্ষৰৰ পাছত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কয় যে চুক্তিখনৰ জৰিয়তে অসম আৰু অৰুণাচল প্ৰদেশৰ 700 কিলোমিটাৰ জোৰা সীমান্তত স্থায়ী শান্তি বিৰাজ কৰিব উত্তৰ পূবৰ ৰাজ্যসমূহৰ সীমা বিবাদ মীমাংসাৰ ক্ষেত্ৰত এই চুক্তি ঐতিহাসিক হিচাপে পৰিগণিত হ'ব বুলিও মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰে তেওঁ কয় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উত্তৰ পূৰ্বাঞ্চলক বিকাশৰ ইঞ্জিন হিচাপে গঢ়ি তোলাৰ বাবে লোক সংকল্পৰ অংশ হিচাপে এনেধৰণৰ পদক্ষেপ লোৱা হৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ নেতৃত্বত স্বাক্ষৰিত এই চুক্তিৰ ফলত ৰাজ্য দুখনৰ সীমামূৰীয়া অঞ্চলৰ সকলো বিবাদ মীমাংসা হ'ব মুখ্যমন্ত্ৰী ডঃ শৰ্মাই আৰু কয় যে প্ৰশাসনীয় সুচলতা আৰু স্থানীয় ৰাইজৰ ইচ্ছাক প্ৰাধান্য দি গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে সীমা বিবাদৰ মীমাংসা কৰা হৈছে ইয়াৰ বাবে গঠিত 12খন আঞ্চলিক কমিটীৰ প্ৰতিবেদন মৰ্মে সীমা বিবাদৰ মীমাংসাৰ ব্যৱস্থা কৰা হৈছে মুখ্যমন্ত্ৰী শৰ্মাই লগতে কয় যে মিজোৰামৰ সৈতেও সীমা বিবাদ মীমাংসাৰ বাবে আলোচনা হৈছে আৰু মেঘালয়ৰ সৈতে 60% সীমা বিবাদৰ মীমাংসা হৈছে নাগালেণ্ডৰ সৈতে সীমামূৰীয়া বিবদমান এলেকাত তৈল খনন কৰিবলৈ বুজাবুজিৰ চুক্তি স্বাক্ষৰৰ পৰিকল্পনা কৰা হৈছে অসম চৰকাৰে ধুমুহাত ক্ষতিগ্ৰস্ত হোৱা লোকসকলক ক্ষতিপূৰণ প্ৰদান কৰিব ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ মন্ত্ৰী যোগেন মোহনে এই তথ্য সদৰি কৰিছে মন্ত্ৰী মোহনে ধুমুহাত ক্ষতিগ্ৰস্ত হোৱা লোকসকলক শীঘ্ৰে ক্ষতিপূৰণ আদায় দিবলৈ সকলো জিলা উপায়ুক্তক নিৰ্দেশ দিছে তেওঁ কয় যে ধুমুহাত বাসগৃহ সম্পূৰ্ণৰূপে ধবংস হোৱা পৰিয়ালক 1,20,000 টকা আৰু আংশিকভাৱে ক্ষতি হোৱা পৰিয়ালক 4,000 টকাকৈ ক্ষতিপূৰণ দিয়া হ'ব ধুমুহাত মৃত্যু হোৱা লোকৰ আত্মীয়ই 4,00,000 টকাৰ ক্ষতিপূৰণ লাভ কৰিব আনহাতে আহত লোকসকলক 2,00,000 টকাকৈ ক্ষতিপূৰণ প্ৰদান কৰা হ'ব মন্ত্ৰীগৰাকীয়ে লগতে কয় যে ধুমুহাৰ সময়ত উদ্ভৱ হোৱা যিকোনো পৰিস্থিতিৰে মোকাবিলা কৰিবলৈ NDRF আৰু SDRFৰ মুঠ 42টা দল সাজু কৰি ৰখা হৈছে আজি সতী সাধনী দিৱস চুতীয়া জনগোষ্ঠীৰ মহিয়সী নাৰী সতী সাধনীৰ সোঁৱৰণত সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগত গোলাঘাটত আজি বীৰাংগনা সতী সাধনী দিৱস আৰু 500 বছৰীয়া স্মৃতিবৰ্ষৰ শুভাৰম্ভণি অনুষ্ঠান আয়োজন কৰা হৈছে গোলাঘাট জিলা প্ৰশাসন তথা সদৌ চুতীয়া জাতি সন্মিলন সদৌ চুতীয়া জাতি মহিলা সন্মিলন সদৌ অসম চুতীয়া ছাত্ৰ সন্থা চুতীয়া জাতি যুৱ সন্মিলন আৰু চুতীয়া যুৱ সন্মিলনৰ সহযোগত আয়োজিত এই অনুষ্ঠানত মুখ্য অতিথি হিচাপে ডঃ হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকিব দিনৰ 1 বজাত অনুষ্ঠিত হ'বলগীয়া সভাখনত সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ মন্ত্ৰী বিমল বৰা সন্মানীয় অতিথিৰূপে উপস্থিত থকাৰ লগতে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী মন্ত্ৰী অতুল বৰা কেশৱ মহন্ত অজন্তা নেওগ যোগেন মোহন জয়ন্ত মল্লবৰুৱা সাংসদ কামাখ্যা প্ৰসাদ তাছা তথা বিধায়কদ্বয় বিশ্বজিৎ ফুকন আৰু মৃণাল শইকীয়াই বিশিষ্ট অতিথিৰূপে অংশ ল'ব সৰুপথাৰৰ ৰামধেনু সাংস্কৃতিক ক্ষেত্ৰত অনুষ্ঠিত হ'বলগীয়া এই সভাখনত বীৰাংগনা সতী সাধনী ৰাজ্যিক বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডঃ জ্যোতিপ্ৰসাদ শইকীয়াই নিৰ্দিষ্ট বক্তাৰূপে উপস্থিত থাকিব উল্লেখযোগ্য যে এই বৰ্ষৰ সতী সাধনী বঁটা বিশিষ্ট বিজ্ঞানী তথা IASST ৰ প্ৰাক্তন সঞ্চালক ডঃ জয়ন্তী চুতিয়ালৈ আগবঢ়োৱা হৈছে বিশ্ববিদ্যালয় অনুদান আয়োগৰ অধ্যক্ষ এম জগদেশ কুমাৰে দেশৰ সকলো বিশ্ববিদ্যালয়ত মাতৃভাষাতে পৰীক্ষা দিয়াৰ ব্যৱস্থা কৰিবলৈ উপাচাৰ্যসকললৈ পত্ৰ প্ৰেৰণ কৰিছে
নতুন শিক্ষানীতিয়ে মাতৃভাষাত শিক্ষা প্ৰদানত বিশেষ গুৰুত্ব আৰোপ কৰাৰ প্ৰতি লক্ষ্য ৰাখি বিশ্ববিদ্যালয় অনুদান আয়োগেও স্নাতকোত্তৰ পৰীক্ষা মাতৃভাষাতে দিয়াৰ পোষকতা কৰিছে। সেই উদ্দেশ্যেৰে প্ৰয়োজনীয় কাৰ্যব্যৱস্থা হাতত লোৱাৰ বাবে দেশৰ প্ৰতিখন বিশ্ববিদ্যালয়ৰ উপাচাৰ্যলৈ প্ৰেৰণ কৰা পত্ৰখনত ছাত্ৰ-ছাত্ৰীক ইংৰাজীত পাঠদান কৰিলেও মাতৃভাষা তথা আঞ্চলিক ভাষাত উত্তৰ লিখাৰ সুযোগ দিবলৈ কোৱা হৈছে। আঞ্চলিক ভাষাৰ গুৰুত্বৰ কথা উল্লেখ কৰি পত্ৰখনত কোৱা হৈছে যে যদিহে পাঠ্যক্ৰম মাতৃভাষা বা আঞ্চলিক ভাষাত সম্ভৱ হয় তেনেহলে উচ্চ শিক্ষা গ্ৰহণৰ ক্ষেত্ৰত ছাত্ৰ-ছাত্ৰীৰ সংখ্যা বৃদ্ধি পাব। বিশ্ববিদ্যালয়সমূহত উচ্চ শিক্ষা গ্ৰহণৰ ক্ষেত্ৰত ছাত্ৰ-ছাত্ৰীৰ নামভৰ্তিৰ হাৰ 2035 চনৰ ভিতৰত বৰ্তমানৰ 27% পৰা 50% বৃদ্ধিৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে। আনহাতে আয়োগে বিশ্ববিদ্যালয়সমূহৰ পৰা আঞ্চলিক ভাষা প্ৰসাৰত কি পৰিকল্পনা আছে আৰু আঞ্চলিক ভাষাৰ দখল থকা শিক্ষকক তালিকা দাখিল কৰিবলৈও নিৰ্দেশ দিছে। আয়োগে লগতে কলা, বিজ্ঞান আৰু বাণিজ্য এই তিনিওটা শাখাতে স্নাতক আৰু স্নাতকোত্তৰ পাঠ্যক্ৰম মাতৃভাষাত আগবঢ়োৱাত গুৰুত্ব আৰোপ কৰিছে। কেৱল বিশ্ববিদ্যালয়ৰ শিক্ষাই নহয়, কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী আৰু প্ৰশিক্ষণ বিভাগে ইতিমধ্যে SSC পৰীক্ষা ইংৰাজী, হিন্দী ভাষাৰ উপৰি অসমীয়াকে ধৰি মুঠ 13 আঞ্চলিক ভাষাত দিব পৰাৰ ব্যৱস্থা কৰিছে। আনহাতে ভাৰতীয় ভাষা প্ৰসাৰৰ বাবে চলিত 2023-24 বৰ্ষৰ বাজেটতো 300 কোটি টকা ধাৰ্য কৰা হৈছে। আজি ষষ্ঠদশ অসামৰিক সেৱা দিৱস। এই উদ্দেশ্যে অসম চৰকাৰৰ প্ৰশাসনীয় সংস্কাৰ, প্ৰশিক্ষণ, পেঞ্চন আৰু ৰাজহুৱা অভিযোগ বিভাগৰ উদ্যোগত বিয়লি খানাপাৰাৰ অসম প্ৰশাসনীয় পদাধিকাৰী মহাবিদ্যালয়ত এখন সভা অনুষ্ঠিত হ'ব। বিকশিত ভাৰতৰ প্ৰতিজন নাগৰিককে সবল কৰি তোলাৰ লগতে প্ৰান্তীয় অঞ্চলৰ লোককো সংযুক্ত কৰাটোৱেই এই সেৱা দিৱসৰ লক্ষ্য। সেৱা দিৱস উপলক্ষে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই অসমত কৰ্মৰত প্ৰতিগৰাকী অসামৰিক সেৱাৰ বিষয়াকে পবিত্ৰ মন আৰু উচৰ্গাৰ মনোভাৱেৰে অসমৰ জনসাধাৰণৰ প্ৰতি সেৱা আগবঢ়াবলৈ আহ্বান জনাইছে। তেওঁ কয় যে জনসেৱাৰ ক্ষেত্ৰত দুখীয়া আৰু অনগ্ৰহৰ লোকসকলৰ প্ৰয়োজনীয়তাৰ প্ৰতি মনোযোগ নিদিয়াটো অন্যায় আৰু অনৈতিক কাৰ্য। ইফালে অসামৰিক সেৱা দিৱস উপলক্ষে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি নতুন দিল্লীত অসামৰিক সেৱকসকলক সম্বোধন কৰিব। প্ৰধানমন্ত্ৰী মোদীয়ে এখন উন্নত ৰাষ্ট্ৰ নিৰ্মাণত লোকসেৱকসকলৰ গুৰুত্বপূৰ্ণ ভূমিকাক সদায়ে প্ৰশংসা কৰি আহিছে। এই উপলক্ষে দিবলগীয়া ভাষণত প্ৰধানমন্ত্ৰীগৰাকীয়ে বিশেষকৈ স্বাধীনতাৰ অমৃতকালত লোকসেৱাৰ সৈতে জড়িতসকলক কঠোৰ পৰিশ্ৰম কৰি যোৱাৰ অনুপ্ৰেৰণা দিয়াৰ সম্ভাৱনা আছে। প্ৰধানমন্ত্ৰীয়ে এই অনুষ্ঠানতে ৰাজহুৱা প্ৰশাসন ব্যৱস্থালৈ আগবঢ়োৱা উল্লেখনীয় অৰিহণাৰ বাবে প্ৰধানমন্ত্ৰী উৎকৰ্ষতা বঁটাসমূহ প্ৰদান কৰিব। সাধাৰণ জনতাৰ জীৱিকাৰ মান উন্নত কৰাৰ ক্ষেত্ৰত গ্ৰহণ কৰা অসাধাৰণ আৰু উদ্ভাৱনীমূলক পদক্ষেপৰ বাবে এই বঁটাসমূহ জিলা প্ৰশাসন আৰু কেন্দ্ৰ তথা ৰাজ্য চৰকাৰৰ অধীনস্থ সংগঠনসমূহলৈ আগবঢ়োৱা হয়। শ্ৰোতাসকলে আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। ৰাজ্যৰ উচ্চ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়সমূহত শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত বাধ্যতামূলক টেটৰ যোগ্যতা প্ৰত্যাহাৰ কৰাৰ বাবে প্ৰস্তাৱ গ্ৰহণ কৰা হৈছে। শিক্ষা বিভাগে গ্ৰহণ কৰা এই প্ৰস্তাৱ ৰাজ্যিক কেবিনেটত অনুমোদিত হলেই শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত টেট পৰীক্ষাত উত্তীৰ্ণ হোৱাটো বাধ্যতামূলক হৈ নাথাকিব। গুৱাহাটী উচ্চ ন্যায়ালয়ত দাখিল কৰা এখন শপতনামাৰ জৰিয়তে ৰাজ্য চৰকাৰে এই কথা সদৰি কৰিছে। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অতিৰিক্ত ন্যায়াধীশ ৰূপে কালি মৃদুল কুমাৰ কলিতাই শপত গ্ৰহণ কৰে। মুখ্য ন্যায়াধীশ সন্দীপ মেহতাই তেওঁক শপত বাক্য পাঠ কৰোৱায়। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত নিৰ্মাণ কৰা গৃহৰ সংখ্যাই অতি শীঘ্ৰে 10 লাখৰ ঘৰ স্পৰ্শ কৰিব। মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে এই তথ্য সদৰি কৰিছে। মন্ত্ৰী দাসে সদৰি কৰা মতে যোজনাখনৰ অধীনত কালিলৈকে 9,90,762 গৃহৰ নিৰ্মাণ সম্পূৰ্ণ হৈছে। মুঠতে 19 লাখ গৃহ নিৰ্মাণৰ বাবে ৰাজ্য চৰকাৰে পুঁজি আমন্ত্ৰণ লাভ কৰিছে। 10 লাখ গৃহৰ নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ পাছত অতি সোনকালে নিৰ্মীয়মান অৱস্থাত থকা বাকী 9 লাখ গৃহৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰা হ'ব বুলি মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰে। তেওঁ লগতে উল্লেখ কৰে যে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত আৰু পঞ্চায়ত গ্ৰামোন্নয়ন বিভাগৰ কোনো বিষয়া কৰ্মচাৰীৰ সক্ৰিয়তাত বিগত 23 মাহত 5,86,454 গৃহৰ নিৰ্মাণ সম্পূৰ্ণ কৰা হৈছে। গুৱাহাটীৰ
খানাপাড়া পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত কালিৰে পৰা ৰঙালী মহোৎসৱ আৰম্ভ হৈছে। কালি সন্ধিয়া মন্ত্রী অশোক সিংহল আৰু নন্দিতা গাৰলুছাই চাৰিদিনীয়াকৈ অনুষ্ঠিত হোৱা এই মহোৎসৱৰ শুভাৰম্ভ কৰে। সাংস্কৃতিক সমন্বয়, সৃষ্টিশীলতা আৰু থলুৱা বজাৰ সৃষ্টিৰ প্ৰয়াসেৰে আয়োজন কৰা এই উৎসৱৰ মুখ্য আকৰ্ষণ হৈছে ভোকেল ফৰ লোকেল প্ৰদৰ্শনী। গোলাঘাট জিলাৰ সৰুপথাৰ মহাবিদ্যালয়ত আজি অসম গেছ কোম্পানীৰ দুটাকৈ প্ৰকল্প শুভ উদ্বোধন কৰা হ'ব। অনুষ্ঠানত অসম গেছ কোম্পানীৰ নামবৰ গোলাঘাট তুমুলিগড় গেছ পাইপলাইন প্ৰকল্প আৰু বৰপথাৰ হাজাৰীগাঁৱত চি এন জি মাডাৰ ষ্টেচন উদ্বোধন কৰা হ'ব। সংযুক্ত আৰব আমিৰ শ্বাহিদ আজিয়েই ঈদ উদযাপন কৰা হ'ব। আৰবীয় ৰাষ্ট্ৰখনে ইছলামীয় কেলেণ্ডাৰৰ দশম মাহ শ্বাৱালৰ প্ৰথম দিনটো আজি বুলি ঘোষণা কৰিছে। সেই অনুসৰি কালি পবিত্ৰ মাহ ৰমজানৰ অন্তিম দিন আছিল বুলি গণ্য কৰা হৈছে। জ্যোতিষ শাস্ত্ৰবিদ, ন্যায়িক বিষয়া আৰু ৰাষ্ট্ৰখনৰ ইছলাম ধৰ্মীয় উপদেষ্টাৰে গঠিত এখন সমিতিয়ে কালি সন্ধিয়া অৰ্ধচন্দ্ৰ প্ৰত্যক্ষ কৰাৰ লগে লগে এই ঘোষণা কৰে। উল্লেখযোগ্য যে ইছলাম ধৰ্মীয় মত অনুসৰি অৰ্ধচন্দ্ৰ প্ৰত্যক্ষ কৰা দিনৰ পৰাই শ্বাৱাল মাহ আৰম্ভ হয় আৰু ঈদ পালন কৰা হয়। ঈদ উল ফিতৰে ইছলামীয় উপবাসৰ মাহ ৰমজানৰ অৱসান ঘটোৱাৰ লগতে দশম মাহ শ্বাৱালৰ আৰম্ভণি কৰে। যাত্ৰীৰ অতিৰিক্ত ভিৰ নিয়ন্ত্ৰণৰ বাবে উত্তৰ পূব সীমান্ত ৰেলৱে কাইলৈৰ পৰা অহা 24 ছেপ্টেম্বৰলৈ অতিৰিক্ত 23টা যাত্ৰাৰ বাবে গুৱাহাটী, ৰাঁচী, গুৱাহাটী অভিমুখী সাপ্তাহিক বিশেষ ৰেলৰ সেৱা বাহাল ৰখাৰ সিদ্ধান্ত লৈছে। ৰেলখনে পূৰ্বৰ সময় আৰু ষ্টপেজ অনুসৰি সেৱা অব্যাহত ৰাখিব। উত্তৰ পূব সীমান্ত ৰেলৱেৰ মুখ্য জনসম্পৰ্কৰক্ষী বিষয়া সব্যসাচী দেই এই বিষয়ে প্ৰকাশ কৰে। নগাঁও জিলাৰ ৰহা নিবাসী ৰহা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষ হিৰণ্য নাৰায়ণ বৰাৰ আজি পুৱতি নিশা মৃত্যু হয়। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 87 বছৰ। চেন্নাইত আজি সন্ধিয়া অনুষ্ঠিত হ'বলগীয়া আই পি এল ক্ৰিকেট প্ৰতিযোগিতাৰ এখন খেলত চেন্নাই ছুপাৰ কিংছ ছানৰাইজাৰ্ছ হায়দৰাবাদৰে মুখামুখি হ'ব। কালি নিশা দিল্লীৰ অৰুণ জেটলী ষ্টেডিয়ামত অনুষ্ঠিত এখন খেলত দিল্লী কেপিটেলছে চলিত আই পি এলত প্ৰথম জয় সাব্যস্ত কৰে। ডেভিড ৱাৰ্নাৰৰ অৰ্ধশতকৰ সহায়ত দিল্লী কেপিটেলছে কলকাতা নাইট ৰাইডাৰ্ছক 4 উইকেটত পৰাজিত কৰে। দলটোৱে 6টা উইকেট হেৰুৱাই কলকাতা নাইট ৰাইডাৰ্ছে স্থিৰ কৰি দিয়া 128 ৰাণৰ লক্ষ্য অতিক্ৰম কৰে। কলকাতা নাইট ৰাইডাৰ্ছে প্ৰথমে বেটিং কৰি 127 ৰাণ ইনিংছ সামৰিছিল। বাতৰি শেষ কৰাৰ পূৰ্বে এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰি চমু অৱলোকন। আগবঢ়াইছে ঋতুপৰ্ণা বৰাই। কালি নতুন দিল্লীত অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আৰু অৰুণাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৱে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ উপস্থিতিত দুয়োখন ৰাজ্যৰ সীমা বিবাদ নিষ্পত্তি কৰি বুজাবুজিৰ চুক্তিত স্বাক্ষৰ কৰে। এই বাতৰিটো আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বহুকেইখন বাতৰি কাকতে প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰিত প্ৰকাশ কৰিছে। বাতৰিটো অসমীয়া খবৰ কাকতে অসম অৰুণাচলৰ 51 বছৰীয়া সীমা বিবাদৰ নিষ্পত্তি শিৰোনামেৰে আৰু দ্য চেণ্টিনেল কাকতে আছাম অৰুণাচল ছাইন MOU অন বাউণ্ডেৰী ইছ্যুজ শিৰোনামেৰে প্ৰকাশ কৰিছে। দৈনিক অগ্ৰদূত কাকতে গুজৰাটৰ চুৰাটৰ সত্ৰ ন্যায়াধীশে কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ আবেদন খাৰিজ কৰা বাতৰিটো গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। কাকতখনে জম্মু কাশ্মীৰত সন্ত্ৰাসবাদীৰ আক্ৰমণত 5 জন সেনা জোৱান নিহত হোৱাৰ বাতৰিটো আলোকচিত্ৰসহ প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। বাতৰিটো অসমীয়া প্ৰতিদিন কাকতে সন্ত্ৰাসবাদীৰ গ্ৰেনেড গুলীত নিহত 5 জোৱান শিৰোনামেৰে প্ৰকাশ কৰিছে। বিহু নাচে বিশ্ব অভিলেখ গঢ়ি গিনিজ বুকত স্থান লাভ কৰাৰ পাছত অহা বছৰ 20,000 শিল্পীয়ে চিখলাই বাগৰুম্বা পৰিৱেশন কৰি বিহুৰ অভিলেখ ভংগ কৰিব বুলি মুখ্যমন্ত্ৰীয়ে আশ্বাস দিছে। মুখ্যমন্ত্ৰীৰ এই আশ্বাসৰ কথা এপছু নেতৃত্বই ৰাজহুৱা কৰিছে। বাতৰিটো আমাৰ অসম কাকতে সবিস্তাৰে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। নতুন শিক্ষাবৰ্ষ আৰম্ভ হোৱাৰ পূৰ্বে ৰাজ্যৰ মহাবিদ্যালয়সমূহত অধ্যাপক কৰ্মচাৰীৰ প্ৰায় 1500 পদ খালী হৈ ৰোৱাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে। এই বাতৰিটো দৈনিক অসম কাকতে মহাবিদ্যালয় নিযুক্তি বৰ্ড গঠনত বিলম্ব হোৱাৰ আশংকা শিৰোনামেৰে প্ৰকাশ কৰিছে। আমিনগাঁৱত জণ্ডিছ, হেপাটাইটিছে ক্ৰমান্বয়ে মহামাৰীৰ ৰূপ লোৱাৰ বাতৰিটো প্ৰায়কেইখন বাতৰি কাকতৰ লগতে দৈনিক জনমভূমি কাকতেও গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন। সীমা বিবাদৰ নিষ্পত্তিৰ বাবে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ উপস্থিতিত কালি নতুন দিল্লীত অসম আৰু অৰুণাচলৰ মাজত চুক্তি। ৰাজ্য চৰকাৰে ধুমুহাত ক্ষতিগ্ৰস্ত হোৱা লোকসকলক ক্ষতিপূৰণ প্ৰদান কৰিব বুলি মন্ত্ৰী যোগেন মোহনৰ ঘোষণা। আজি সতী সাধনী দিৱস। বিশিষ্ট বিজ্ঞানী ডঃ জয়ন্তী চুতীয়ালৈ আগবঢ়োৱা হৈছে 2023 বৰ্ষৰ সতী সাধনী বঁটা। আৰু
চেন্নাইত আজি সন্ধিয়া অনুষ্ঠিত হবলগীয়া IPL ক্রিকেট প্রতিযোগিতার এখন খেলত চেন্নাই সুপার কিংস সানরাইজার্স হায়দরাবাদর মুখামুখি। পুৱাৰ আঞ্চলিক বাতৰি আজিলৈ ইমানেই।